হেল্ল' গাইজ, কি খবৰ সকলোৰে? ভালেই আছে চাগে আপোনালোক। আৰু আজি বহুত দিনৰ পাছত আপোনালোকৰ মাজলৈ আহিছোঁ। বহুত দিন হ'ল মই ভিডিঅ' কৰা হোৱাই নাই। কাইলৈ এফালে যাম আমি, কাইলৈ মানে আজি 12টামান বজাৰ পাছত, 2-3টামান বজাতে যাম চাগে ৰাতি। সেইকাৰণে ভাবিলোঁ আজি ব্লগটো আৰম্ভ কৰি দিওঁ আৰু আমি ক'লৈ যাওঁ আপোনালোকক দেখাই থাকিম। ভিডিঅ'টো শেষলৈকে চাই যাব আৰু ৰাতিয়ে যোৱা হ'ব, সেইকাৰণে ল'ৰাটোক এফালে অলপমান শুৱাই দিছোঁ, অলপ সময় শুই লওক, সি এনে উঠিবই লাগিব নহ'লে। আৰু এজনী ভণ্টি মোবাইল চাই আছে। এই ভণ্টি এইফালে ঠিয়া, হাই গতে। ভিডিঅ'টো শেষলৈকে চাই যাব আপোনালোকে। এতিয়া ৰাতিপুৱা 1টা কিমান হৈছে, আমি 12টামান বজাতে হাঁহ পালোঁ আৰু মই গা পা ধুই মেলি আজৰি, চুলিখিনি ধুই দিলোঁ নামঘৰলৈ যাম কাৰণে। চুলিখিনি মেলি থৈছোঁ, শুকোৱা নাই। আমাৰ বেটা ৰাতি কালি গধূলিতে শুলে, সেইকাৰণে সি উঠিলে, ভণ্টি শুই আছে, সি হাঁহ পাই আছে, বাকীবোৰে গা পা ধুই আছে, মা উঠাই নাই, তুলি আছোঁ উঠাই নাই, আৰু তুলি থাকিবলৈ নাই। আমি এতিয়া যাবলৈ ওলাই মেলি ৰেডি হৈছোঁ, এতিয়া এনেকৈ যাম। এইফালে বাদুলি পেহী, এইফালে আমাৰ খুৰী চুলি মেলি জখিনি হৈ আছে। Thank you.
চাৰে দহটা বাজিলে, 3:30 বজাত ওলাইছিলোঁ, 10:30 বজাত আহি পাইছোঁহি। আৰু এতিয়া কাপোৰ কানি সলাই ল'ব লাগিব, বহি বহি ভৰি হাত অকৰা হৈ গ'লগৈ। কাপোৰ কানি সলাই লওঁ তেনেহ'লে, তাৰপিছত আপোনালোকক নামঘৰৰ ভিতৰত গৈ লগ পাই আছোঁ। ভিতৰলৈ সোমাই গৈ আছোঁ এতিয়া, বোলে আইতা পেহী শৰাই দুফালে মোনাটো সোমাই মোবাইলটো সোমাই দিলে মোনাটো ইয়াত আউজী বুলি লিখিছিলে নহ্, হা পশ্চিমে শিলিখা বৃক্ষ শালি আছে হেৰি লিখিছিলে অঁ, 580 বছৰীয়া পুৰণি শিলিখা গছ। সেইফালে নাম লৈ ইয়াতে শংকৰদেৱে ব্যৱহাৰ কৰা কুঁৱা আছে হয় নাই, পাতনাত মানে কুঁৱা চোপা দেখাইছোঁ। এইফালে ভিতৰলৈ সোমাই যাব নোৱাৰি, ইয়াত লিখা আছে গুৰু ব্যৱহৃত পাতনাত বুলি। আৰু এতিয়া পুখুৰীটো দেখাম বোলক, এইফালে আকাশী গংগা আছে, আকাশী গংগালে যোৱা গেট, উত্তৰে আকাশী গংগা ভক্তি সৰোবৰ লিখা আছে গেটখনত। নক'বা, চিঞৰি থাকিবা না, ব'লা দিব নহয় ব'লা, আইতাই মোবাইলটো কিবা কৰিছে। আৰু এইফালে আছে আকাশী গংগা, ইমান ধুনীয়া এডোখৰ জেগাডোখৰ দেখিবলৈ, পৰিৱেশটো চাৰিওফালে গছ গছনি, বহুত ধুনীয়া লাগিছে দেখিবলৈ। আপোনালোক যিসকল অহা নাই এবাৰ আহি চাব। আকাশী গংগা কিমান ডাঙৰ ডাঙৰ মাছ একদম মংগন দিলে না, মানে মই দিম নে না, এই ইয়াত নহয় এইডোখৰ দিয়া, এইফালে হা নাযাবা চলে ইমানকে মাছ।